ফেচবুকৰ ধুনীয়া ছোৱালীজনী এতিয়া যে তোমাৰ বাবে ব্যাকুল মোৰ হৃদয় তুমিতো জানাই তোমাৰ প্ৰতিটো ফটোই মই লাইক কমেন্ট কৰোঁ তোমাৰ ফটোবোৰ চাই থাকিলে মোৰ বুকুত এটা মিঠা শিহৰণ জাগে এনেকুৱা লাগে যে মোৰ বুকুখনে তোমাক কিবা ক'ব বিচাৰিছে ৰাতিপুৱা শুৱা পাতিৰ পৰা উঠি মোবাইলটো হাতত লওঁ আৰু চাৰ্চ কৰোঁ তোমাৰ নাম জানোছা কিবা নতুন ফটো আপলোড কৰিছাই তুমি জানোছা মোক মেছেজ কৰিছাই তোমাৰ ফটোবিলাকত মোৰ মাথো এটাই কমেণ্ট ফেচবুকৰ ধুনীয়া ছোৱালীজনী তোমাৰ সাগৰ নীলাটো চকুত মই বিলীন হ'ব বিচাৰোঁ তুমি কমেণ্টটো লাইক কৰা আৰু ৰিপ্লাই দিয়া অলপ বেছি হ'ল নেকি আৰু কেতিয়াবা হ'ব ইমান চেনি দিব নালাগে ফেচবুকৰ ধুনীয়া ছোৱালীজনী সঁচাকৈ তোমাৰ সাগৰ নীলাটো চকুত বিলীন হ'ব বিচাৰোঁ তোমাৰ হৃদয়ৰ কোঠালিত মই জিৰাব বিচাৰোঁ কেতিয়াবা ভাবোঁ তোমাৰ কণ্টেক্ট নাম্বাৰটো বিচাৰোঁ নেকি আৰু ভয়ো লাগে তুমি যদি মোক বেয়া পোৱা আৰু কেতিয়াবা মোবাইল ডাটাটো অন কৰি ৰৈ থাকোঁ তুমি অনলাইন অহালৈকে বাট চাই তুমি অনলাইন হোৱাৰ লগে লগে এটি দীঘলকৈ উশাহ লৈ তোমাক মেছেজ কৰোঁ হাই ধুনীয়া ছোৱালী কি কৰিছা খবৰেই যে নাই তোমাৰ আৰু তুমি স্মাইলিং ষ্টিকাৰ এটা দি মোক ৰিপ্লাই দিয়া আছো আৰু এনে খোৱা এনেকৈ ইটো সিটো কথা বতৰা আৰম্ভ কৰোঁ তোমাৰ লগত মেছেজ কৰি থাকিলে সময়বোৰ কেনেকৈ অতিবাহিত হয় গমেই নাপাওঁ আৰু যেতিয়া তুমি কোৱা হ'ব দিয়া এতিয়া পাছত কথা পাতিম মোৰ এনেকুৱা লাগে যেন তৰা ভৰা আকাশখনত হঠাতে অমাৱস্যা নামি আহিলে বুকুৰ কোনোবাখিনিত যেন খুন্দা মাৰি ধৰে তুমি হাতৰি যোৱা সমান পাই ফেচবুকৰ ধুনীয়া ছোৱালীজনী তুমি সঁচাকৈ ধুনীয়া